নমস্কাৰ বন্ধুসকল এণ্ড ৱেলকাম টু আছান এফেয়াৰ্ছ আজি আমি আলোচনা কৰিম আৰ চি ই পি অৰ্থাৎ ৰিজনেল কম্প্ৰিহেঞ্চিভ ইকনমিক পাৰ্টনাৰশ্বিপ সম্পৰ্কত এই বছৰ অৰ্থাৎ দুহেজাৰ বাইছ চনৰ এক জানুৱাৰীৰ তাৰিখৰ পৰাই এই আৰ চি ই পি কাৰ্যকৰী হয় আৰু এইটো আৰ চি ই পি কাৰ্যকৰী হোৱাৰ লগে লগে এই আৰ চি ই পি বিশ্বৰ ভিতৰত আটাইতকৈ ডাঙৰ লাৰ্জেষ্ট ফ্ৰী ট্ৰেড জোন হিচাপত স্বীকৃতি পায় এতিয়া ফ্ৰী টেট জন্নু কি হয় চাব ধৰা হ'ল মই গুৱাহাটীৰ পৰা আজি ধুবুৰীত কিবা এটা বিজনেছ কৰিব যাম যাত আমাৰ একো অসুবিধা নাই কিন্তু এতিয়া মই ধৰ ইয়াৰ পৰা যাই এই অসমৰ বাহিৰত ক'ৰবাত ধৰক কলিকতা নাইবা বেংগল'ৰ এনেকুৱা জেগাত যদি যাওঁ তাতো আমাৰ অসুবিধা নাই কিন্তু ইয়াৰ পৰা গুৱাহাটীৰ পৰা গৈ যদি আমি বাংলাদেশৰ ঢাকাত যাওঁ আমি তেতিয়া নিশ্চয় কিবা নহয় কিবা এটা অসুবিধা পোৱা যাব অসুবিধা মানে কি বিশেষ একো অসুবিধা নাই ইয়াতে কিছুমান প্ৰচেছ ফ'ল' কৰিব লাগিব সেইটোৱে কিন্তু যদি ধৰক ইণ্ডিয়া আৰু বাংলাদেশৰ মাজত ফ্ৰী টেট জোন ৰখা যায় তেতিয়াহ'লে কি হ'ব ইয়াত একো অসুবিধা নাপায় বিশেষ প্ৰচে প্ৰচিডোৰ নাথাকে আমি অনায়াসে যাই কিনে তাত বিজনেছ কৰিব পৰা যাব গতিকে এইটো হ'ল ফ্ৰী টেট এই জন এতিয়া ফ্ৰী টেড জোন এইটো আৰ চি ই পি এটা বৃহত্তৰ ডাঙৰ এটা ফ্ৰী টেড জোন হ'ব চাব এইটো আলোচনা কৰিছিল প্ৰথমবাৰৰ কাৰণে কম্বোডিয়াত যেতিয়া আছিয়ানৰ চুমিত হৈছিলে আছিয়ান আছিয়ান হ'ল এছ'চিয়েচন অফ চাউথ ইষ্ট এছিয়ান নেশ্বনছ এতিয়া চাউথ ইষ্ট এছিয়ান নেশ্বনছ সি কি আছে ইয়াতে ইয়াতে চাব ইয়াতে আছে ব্ৰোনে কম্বোডিয়া ইণ্ডোনেছিয়া লাওছ এইটো এছ এটা লাগিছিলে মালয়েছিয়া ম্যানমাৰ ফিলিপাইনছ চিগনি এই ছিংগাপুৰ থাইলেণ্ড এণ্ড ভিয়েটনাম এই দহখন এই দহখনক আছিয়ান কাণ্ট্ৰি বুলি কোৱা হয় এই দহখনৰ যিটো যিটো চুমিত হৈছিলে কেতিয়া দুহেজাৰ বাইছ চনত কম্বোডিয়াত হৈছিলে তেতিয়াই তেওঁলোকে এই কথাটো আলোচনা কৰিছিলে তাৰপাছত আমাৰ এই যিটো এই মেম্বাৰ হ'ব এইটো আৰ চি ই পি আৰ চি ই পিৰ মেম্বাৰ ট'টেল ছিক্সটিন ইটেছ হ'ব এইটো ছিক্সটিন কিন্তু ইয়াতে চাব ইয়াতে এই দহখন থাকিলে তাৰপাছত আৰু বাকী বাহিৰত এই ছয়খন কি কি থাকিব ইয়াতে চাব চাইনা জাপান চাউথ কোৰিয়া অষ্ট্ৰেলিয়া আৰু নিউজিলেণ্ড ইয়াতে দিছে কিন্তু পাঁচখন এক দুই তিনি চাৰি আৰু পাঁচখন এতিয়া ছয় নম্বৰখন ক'ত গ'ল ছয় নম্বৰখন এইখন ইণ্ডিয়া ইণ্ডিয়া ছয় নম্বৰখন কিন্তু ইণ্ডিয়া এইটো বাহিৰ হ'ল ইণ্ডিয়া বাহিৰ হোৱাৰ কাৰণনো কি আছিলে চাব এতিয়া যেতিয়া ফ্ৰী টেড জোন হ'ব আপুনি মেপখন চাই ল'ব এইখন ৰেপখন চাব ইয়াতে আছে এই যিখিনি কালাৰ কৰা আছে সেইকেইখন আমাৰ দেশ আছিয়ান কাউণ্ট্ৰি আমাৰ এইখিনিত আছে ইণ্ডিয়াৰ কাষৰ পৰা এই এইখিনিক লয় ফিলিপাইন থাইলেণ্ড যিখিনি আছে এইখিনি আছিয়ান কাণ্ট্ৰিক হয় তাৰপাছত আমাৰ ইণ্ডিয়া গেণ্টটো গাতে লাগি আছে ম্যানমাৰখন গাতে লাগি আছে তাৰপিছত ইয়াতে এই এক্সট্ৰা কেইখন হ'ল এইখন নিউজিলেণ্ড অষ্ট্ৰেলিয়া এই জাপান এইটো চাউথ কোৰিয়া সৰু চাই কাউণ্ট্ৰি ছাউথ কোৰিয়াৰ ওপৰত নৰ্থ কোৰিয়া তাৰপিছত চাইনা আছিল আৰু ইণ্ডিয়া আছিলে কিন্তু ইণ্ডিয়াটো আমাৰ বাহিৰ হ'ল বাহিৰ হোৱাৰ ইণ্ডিয়াত কনচাৰ্ণ এটাই আছিলে ফ্ৰী ট্ৰেড জোন ইয়াৰ পৰা এই যদি ফ্ৰী ট্ৰেড কৰিব পৰা যায় তেতিয়াহ'লে আমাৰ ইণ্ডিয়াৰ লাভেই হ'ব নিশ্চয় কিন্তু চাইনাৰ কাৰণে ইণ্ডিয়াই ইয়াৰ পৰা ইয়াত মান্তি নহয় চাইনাৰ কাৰণে কিয় নহয় চাইনাই যদি ডাইৰেক্ট আমাৰ চাইনাৰ পৰা ইয়াতো আমাৰ ফ্ৰী ট্ৰেড নাই আহিব নোৱাৰে কিন্তু যদি আমাৰ আছিয়ানৰ লগত আমি ফ্ৰী ট্ৰেড কৰা যায় তেতিয়াহ'লে কি হ'ব চাইনাই বস্তু যিকোনো বস্তু এতিয়া আছিয়ান কাণ্ট্ৰিত পঠাব পাৰিব আৰু সেই বস্তুবিলাক আমাৰ কম দামত ক'ত পঠাব ইণ্ডিয়াত পঠাব গতিকে ইণ্ডিয়াত তেতিয়া লছ হ'ব চাইনাৰ লগত আমাৰ ট্ৰেড এণ্ড ছাৰপ্লাছ আছে ছাৰপ্লাছ মানে কি ইণ্ডিয়াৰ পৰা যিমান বেছি বস্তু যায় চাইনাত তাতকৈ চাইনাৰ পৰা ইণ্ডিয়ালৈ বহুত বেছি বস্তু আহে গতিকে সেইটোক ছাৰপ্লাছ কয় গতিকে সেইকাৰণে ইণ্ডিয়াই আমাৰ ইয়াতে কি নকৰিলে এইখনত পৰা বাহিৰ হ'ল আৰ চি ই পিৰ পৰা আৰ চি ই পি ৰিজনেল কম্প্ৰিহেঞ্চিভ ইকনমিক পাৰ্টনাৰশ্বিপত আমাৰ ভাগ নল'লে এতিয়া নেক্সট আহক নেক্সট এইম এম অবজেক্টিভ অফ আৰ চি ই পি আচ্ছা এম আৰু অবজেক্টিভ কোৱাৰ আগতে আপোনালোকে মনত ৰাখিব যেতিয়া আমাৰ পৰীক্ষাত আহিব এতিয়া এই মেক্সিমাম এইটো অহাৰ চান্স বেছি হয় তেতিয়া কি হ'ল আৰ চি ই পিৰ মেম্বাৰ কেইখন কেইজন আছে পোন্ধৰও থাকিব ষোল্লও থাকিব ইয়াতে কনফিউজন হ'ব এইটোতে পোন্ধৰ আৰু ষোল্ল দহখন আছিয়ান কাণ্ট্ৰি আৰু ছয়খন বাহিৰা কাণ্ট্ৰি আছিলে কিন্তু আমাৰ ইণ্ডিয়া যিহেতু বাহিৰ হ'ল গতিকে এতিয়াৰ পৰা ইয়াত পোন্ধৰ হ'ব এনচাৰটো পোন্ধৰ হ'ব গতিকে এইটো চাই ল'ব তাৰপিছত এই মই আমাৰ কি হ'ল এইটো ল'ৱাৰ টেৰিফ তেতিয়া বিজনেছ কৰাৰ কাৰণে যিখিনি আমাৰ সুবিধা হ'ব লাগে সেইখিনি কৰিব অ'পেন আপ ট্ৰেড ইন চাৰ্ভিচ ছাৰ্ভিচত আপোনাৰ অ'পেন আপো হ'ব তাৰপিছত প্ৰমোট ইনভেষ্টমেণ্ট ইনভেষ্টমেণ্ট প্ৰমোট হ'ব আৰু চাব একতাৰ শক্তি আমাৰ ডাঙৰ বুলিয়ে কয় যে যদি আমাৰ বহুত কেইখন দেশ একেলগে আমাৰ এটা একতাত কাম কৰে তেতিয়াহ'লে বাহিৰৰ আমাৰ যিবিলাক এইয়া ডেভলপ কাণ্ট্ৰি এই ইউৰোপৰ হওক নাইবা আমেৰিকাই হওক ডেভেলপ কাণ্ট্ৰিসকলে ইয়াতে ইনভেষ্ট কৰাৰ কাৰণে বেছি আকৰ্ষিত হৈ পৰিব আৰু এইটো ইয়াতে চাব এইটো থাৰ্টি পাৰ্চেণ্ট গো গ্ল'বেল জি ডি পিৰ ভিতৰত আমাৰ এই আছিয়ান কাণ্ট্ৰীৰ লগত যি পাঁচখন থাকিব তেওঁলোকৰ লগত এইখিনি থাৰ্টি পাৰ্চেণ্ট গ্ল'বেল জি ডি পি শ্বেয়াৰ কৰে গতিকে সকলোৰে আকৰ্ষিত হ'ব গতিকে সেইকাৰণে এই ফ্ৰীটেড জোনৰ আমাৰ ইণ্ডিয়াৰো লাভ হ'লহেঁতেন কিন্তু আমাৰ মেইন কনচাৰ্ণ হ'ল চাইনা চাইনাৰ কাৰণে ইণ্ডিয়া ইয়াতে ভাগ নল'লে তাৰপিছত ইয়াতে কিন্তু কি নকৰে আমাৰ ইণ্টেলেকচুৱেল প্ৰপাৰ্টিত টাচ পৰিব কিন্তু এনভাইৰমেণ্টেল নাইবা প্ৰটেক লেবাৰ ৰাইট এইবিলাকৰ ওপৰত কি নকৰে এইব এই এই এগ্ৰিমেণ্টখনে টাচ নকৰে গতিকে আমাৰ ভিডিঅ'টো এইখিনি আছিল ভিডিঅ'টো শিকিবলৈ চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব থেংক ইউ